মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে মোৰ এই বিশেষ অনলাইন ক্লাছলৈ স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ মাজত পুনৰ উপস্থিত হৈছোঁ সপ্তম শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ ইতিপূৰ্বে আলোচনা কৰা এটি পাঠৰ সৈতে। পাঠটি হ'ল বতাহ, ধুমুহা আৰু ঘূৰ্ণীবতাহ। এইটো বিজ্ঞানৰ 8 নম্বৰ পাঠ। তোমালোকে প্ৰত্যেকেই বিজ্ঞানৰ পৰা এই পাঠটি উলিয়াই লোৱা আৰু মনোযোগেৰে শুনি যোৱা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি যোৱা ক্লাছত এই পাঠৰ অন্তৰ্গত বায়ুৰ চাপ নিম্ন হ'লে কোবাল বতাহৰ সৃষ্টি হয় এই বিষয়ে আমি কিছু আলোচনা কৰিছিলোঁ। বিভিন্ন ক্ৰিয়াকলাপৰ সৈতে আমি বায়ুৰ চাপ নিম্ন হ'লে কোবাল বতাহৰ সৃষ্টি হয় এই সম্পৰ্কে আৰু বিস্তৃতভাৱে আলোচনা কৰিছিলোঁ। এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনত যোৱা ক্লাছৰ লিংকটো দিয়া হৈছে। তোমালোকে ডেছক্ৰিপশ্যনৰ লিংকত গৈ যোৱা ক্লাছটি চাব পাৰিবা। আজি আমি আলোচনা কৰিম এই পাঠৰ পৰৱৰ্তী অংশ। আজি আলোচনা কৰিম বিজুলী ঢেৰেকনিৰে সৈতে ধুমুহা আৰু ঘূৰ্ণীবতাহ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় জানা যে বিজুলী ঢেৰেকনি বা ধুমুহা বা ঘূৰ্ণীবতাহ, ধুমুহা ঘূৰ্ণীবতাহ এইবিলাক হ'ল প্ৰাকৃতিক দুৰ্যোগ। এই প্ৰাকৃতিক দুৰ্যোগবিলাক বাৰু কেনেধৰণে হয় আমি কিছু জানো আহাচোন বাৰু। প্ৰথম কথা হ'ল যে ভাৰতবৰ্ষৰ নিচিনা কিছুমান উষ্ণ আৰু আৰ্দ্ৰ বিষুৱীয় অঞ্চলত সঘনে বিজুলী ঢেৰেকনিৰে সৈতে ধুমুহাৰ সৃষ্টি হয়। তোমালোকে নিশ্চয় জানা যে উষ্ণতা বঢ়াৰ লগে লগে বতাহ সজোৰে ঊৰ্ধগামী হয় আৰু এই ঊৰ্ধগামী বতাহে পানীৰ কণিকাবোৰ ওপৰলৈ কঢ়িয়াই নিয়ে আৰু নিয়ে, য'ত সিহঁত ঘনীভূত হয় আৰু পুনৰ তললৈ সৰি পৰে। এতিয়া এই অধোগামী পানীৰ কণিকা আৰু ঊৰ্ধগামী বায়ুৰ দ্ৰুত চলনৰ ফলত বিজুলী আৰু শব্দৰ সৃষ্টি হয় আৰু এই পৰিঘটনাটোৱেই হ'ল বিজুলী ঢেৰেকনিৰে সৈতে ধুমুহা। তোমালোকে গম পালা যে ধুমুহা কেনেকৈ সৃষ্টি হয় বা ধুমুহানো কি, এই বিষয়ে তোমালোকে নিশ্চয় গম পালা। যে এতিয়া আমি আলোচনা কৰোঁ আহাচোন বাৰু যে বিজুলী ঢেৰেকনিৰে সৈতে অহা ধুমুহা কেনেকৈ ঘূৰ্ণীবতাহত পৰিণত হয় এই সম্পৰ্কে আমি কিছু আলোচনা কৰোঁ আহাচোন বাৰু। যে তোমালোকে জানা যে পানী জুলীয়া অৱস্থাৰ পৰা বাষ্পলৈ ৰূপান্তৰিত হ'বলৈ হ'লে তাপৰ প্ৰয়োজন, ইতিমধ্যে তোমালোকে পাই আহিছা। মেঘ গঠনৰ আগে আগে পানীয়ে বায়ুমণ্ডলৰ পৰা তাপ গ্ৰহণ কৰি বাষ্পলৈ ৰূপান্তৰিত হয়। যেতিয়া জলীয় বাষ্পই বৰষুণৰ কণিকাৰ ৰূপত পুনৰাই জুলীয়া অৱস্থালৈ ৰূপান্তৰিত হয় তেতিয়া পূৰ্বে গৃহীত তাপ বায়ুমণ্ডললৈ এৰি দিয়ে আৰু এই বায়ুমণ্ডললৈ এৰি দিয়া তাপে ইয়াৰ চাৰিওফালে বায়ু উত্তপ্ত কৰে আৰু উত্তপ্ত বায়ু ওপৰলৈ উঠিবলৈ ধৰে আৰু ফলত বায়ুৰ চাপ কমিব ধৰে। এতিয়া এই ধুমুহাৰ কেন্দ্ৰলৈ অন্য ঠাইৰ পৰা বায়ু প্ৰবাহিত হ'বলৈ আৰম্ভ কৰে আৰু এই চক্ৰটো বাৰম্বাৰ সংঘটিত হয়। এই সমুদায় ঘটনা প্ৰবাহৰ শেষত এটা অতি নিম্নচাপৰ সৃষ্টি হয় যাৰ চাৰিওফালে বায়ুৰ স্ৰোত তীব্ৰ গতিৰে ঘূৰ্ণীয়মান অৱস্থাত থাকে আৰু বতৰৰ এই অৱস্থাটোকে আমি ঘূৰ্ণীবতাহ বুলি কওঁ। বতাহৰ দ্ৰুতি, বতাহৰ দিশ, উষ্ণতা আৰু আৰ্দ্ৰতাই ঘূৰ্ণীবতাহৰ সৃষ্টি আৰু বিকাশত অৰিহণা যোগায়। তোমালোকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল নিশ্চয় গম পালা যে ঘূৰ্ণীবতাহৰ সৃষ্টি কেনেকৈ হয় এই সম্পৰ্কেও আমি বিস্তৃতভাৱে আলোচনা কৰিলোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি এই ঘূৰ্ণীবতাহৰ যি গঠন তথা ঘূৰ্ণীবতাহ সৃষ্টি হোৱাৰ যি এক জটিল প্ৰক্ৰিয়া, এই জটিল প্ৰক্ৰিয়াৰ বিষয়ে কিছু আলোচনা কৰোঁ আহাচোন বাৰু। ঘূৰ্ণীবতাহৰ কেন্দ্ৰবিন্দু এটা শান্ত অঞ্চল, ইয়াক ধুমুহাৰ চকু বুলি কোৱা হয়। এটা বৃহৎ ঘূৰ্ণীবতাহ হ'ল বায়ুমণ্ডলত 10-15 কিলোমিটাৰ উচ্চতাত ক্ষিপ্ৰগতিৰে ঘূৰ্ণীয়মান বায়ুৰ পুঞ্জীভূত এটা থোক। ইয়াত তোমালোকে চিত্ৰত দেখিবলৈ পাইছা যে চিত্ৰত তোমালোকে ঘূৰ্ণীবতাহৰ চকুৰ প্ৰতিচ্ছবি তথা ঘূৰ্ণীবতাহৰ সৃষ্টিৰ সম্পৰ্কে তোমালোকে বা সৃষ্টিৰ বিষয়ে তোমালোকে ইয়াত চিত্ৰত দেখিবলৈ পাইছা। তোমালোকে এই ধুমুহাৰ চকুৰ ব্যাস 10-30 কিলোমিটাৰ পৰ্যন্ত
হ'ব পাৰে। এই অঞ্চলটো মেঘবিহীন আৰু ইয়াত পাতলকৈ বতাহ বলি থাকে। শান্ত আৰু নিৰ্মল চকুটোৰ চাৰিওফালে প্ৰায় 150 কিলোমিটাৰ ব্যাপী মেঘে থকা এটা অঞ্চল থাকে। এই অঞ্চলত তীব্ৰ গতিযুক্ত বতাহ 150ৰ পৰা 250 কিলোমিটাৰ প্ৰতি ঘণ্টাত প্ৰায় প্ৰবল বৰষুণৰ সৈতে ঘন মেঘো থাকে। কিন্তু এই অঞ্চলটোৰ পৰা আঁতৰলৈ বতাহৰ কোব ক্ৰমান্বয়ে কমি যায়। এই ঘূৰ্ণী বতাহৰ সৃষ্টি এক জটিল প্ৰক্ৰিয়া। ইতিমধ্যে মই কৈছোঁৱে ঘূৰ্ণী বতাহৰ যি সৃষ্টি, এই সৃষ্টি এক জটিল প্ৰক্ৰিয়া। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই ঘূৰ্ণী বতাহৰ বিষয়ে আমি এই পাঠৰ প্ৰথমটি ভিডিঅ'ত উৰিষ্যাত 1999 চনত যি বিধ্বংসী ঘূৰ্ণী বতাহে তাৰ জনজীৱন সম্পূৰ্ণৰূপে বিপৰ্যস্ত কৰিছিল বা বিস্তৰ যি ক্ষতি সাধন কৰিছিল এই সম্পৰ্কে এটি ভিডিঅ' সংলগ্ন কৰিছিলোঁ এই পাঠৰ প্ৰথমটি ক্লাছত। গতিকে তোমালোকে নিশ্চয় গম পাইছা। গতিকে আজি আমি ঘূৰ্ণী বতাহৰ বিষয়ে কিছু গম পালোঁ বা বিজুলী ধেৰেকণীৰে সৈতে ধুমুহা আৰু ঘূৰ্ণী বতাহ কেনেকৈ সৃষ্টি হয় এই সম্পৰ্কে আমি কিছু আলোচনা কৰিলোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আশা কৰোঁ নিশ্চয় তোমালোকে এই ভিডিঅ'টোৰ পৰা যথেষ্ট উপকৃত হ'বা বুলি মই ভাবিছোঁ। আমি পৰৱৰ্তী ক্লাছত এই পাঠৰ পিছৰ চোৱা আলোচনা কৰাৰ প্ৰতিশ্ৰুতিৰে তোমালোক আটাইৰে মংগল কামনা কৰি মোৰ এই বিশেষ অনলাইন ক্লাছটি ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।